স্বাগতম জানাই ষ্টুডিঅত মই জানুবি এক ভয়ংকৰ অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে জাহগল এখন ঘৰ মাজুলীত সংঘটিত হৈছে এই অগ্নিকাণ্ডৰ ঘটনা ঘৰত জ্বলোৱা চাকিৰ পৰাই অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱা বুলি সন্দেহ কৰা হৈছে আমি জনাই আছো সবিশেষ লক্ষ্মী পূজা আনন্দৰ মাজতেই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা মাজুলীত সংঘটিত হৈছে এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা চাকিৰ জুইৰ পৰা অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱাৰ সন্দেহ কৰা হৈছে অগ্নিকাণ্ডৰ ফলত বিস্ফোৰণ হয় গেছ সিলিণ্ডাৰ আৰু যাৰ ফলত এই ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হয় সিলিণ্ডাৰ বিস্ফোৰণৰ পিছতে বিধ্বংসী ৰূপ লয় অগ্নিকাণ্ডৰ নারায়ণ সাহু নামৰ লোকজনৰ ঘৰৰ পৰা চাকিৰ পৰা জুইৰ সূত্ৰপাত হোৱা বুলি সন্দেহ কৰা হৈছে মাজুলী ব্লক তিনিত সংঘটিত হৈছে এই ঘটনা দুখনকৈ অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ীয়ে নিৰ্বাপন কৰে জুই অগ্নিকাণ্ডৰ ঘটনাস্থলীত উপস্থিত মাজুলীৰ বিধায়ক ভুৱন গাম ঘটনাত দীপালী হালদাৰ আৰু নাৰায়ণ চাহুৰ ঘৰ সম্পূৰ্ণৰূপে জাহ যায় মই পুনৰ জনাইছো মাজুলীত সংঘটিত হৈছে এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা যিহেতু আজি লক্ষ্মী পূজা আৰু লক্ষ্মী পূজাক লৈ এতিয়া সমগ্ৰ ৰাজ্যতে ব্যস্ততা চলিছে লক্ষ্মীক আদৰাৰ ব্যস্ততা চলিছে সেইখিনি সময়তে যিখিনি সময়ত প্ৰতিঘৰ মানুহেই লক্ষ্মীক আদৰাত ব্যস্ত হৈ আছিল সেই সময়ত এই বিধ্বংসী অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে জাহ যায় দীপালী হালদাৰ আৰু নাৰায়ণ চাহুৰ ঘৰ সমস্ত সেৱাই এতিয়া বিধ্বস্ত হৈ পৰিছে এই পৰিয়ালটো ঘৰত জ্বলোৱা চাকিৰ পৰা অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱা বুলি সন্দেহ কৰা হৈছে আৰু এই অগ্নিকাণ্ডৰ পিছতে ঘৰত থকা চিলিণ্ডাৰ গেছ চিলিণ্ডাৰ বিস্ফোৰণৰ ফলত অগ্নিকাণ্ড ভয়াৱহ আৰু অৱশেষত দুখনকৈ অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ীয়ে নিৰ্বাপন কৰে জুই আজি লক্ষ্মী পূজা আৰু লক্ষ্মী পূজা উপলক্ষে তেওঁলোকে এতিয়া আনন্দমুখ পৰিৱেশে বিৰাজ কৰিছে সকলো এতিয়া লক্ষ্মীক আদৰাত ব্যস্ত হৈছে তেনেস্থলত আজি লক্ষ্মী পূজাৰ সময়তে মাজুলী ব্লক তিনিত সংঘটিত হৈছে এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা দুখনকৈ অগ্নিনিৰ্বাপক বাহিনীৰ গাড়ীয়ে নিৰ্বাপন কৰে জুই ঘৰত জ্বলোৱা চাকিৰ পৰাই অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱা বুলি সন্দেহ কৰা হৈছে আৰু এই অগ্নিকাণ্ডৰ ফলত গেছ চিলিণ্ডাৰ বিস্ফোৰণৰ পিছতেই ভয়াৱহ হৈ পৰে এই অগ্নিকাণ্ড আৰু তাৰ পিছতেই দীপালী হালদাৰ আৰু নাৰায়ণ চাহুৰ ঘৰ সম্পূৰ্ণৰূপে জাহ যায় এই ভয়ংকৰ অগ্নিকাণ্ডটো নাৰায়ণ চাহু নামৰ লোকজনৰ ঘৰত জ্বলোৱা চাকিৰ পৰাই এই অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱা বুলি সন্দেহ কৰা হৈছে আৰু ইতিমধ্যে সমস্ত সেৱাই এই দুয়োটা পৰিয়াল বিধ্বস্ত হৈ পৰিছে কিয়নো আজি লক্ষ্মী পূজাৰ আনন্দৰ মাজতে এনেদৰে এক অকল্পনীয় ঘটনাৰ বাবে সম্পূৰ্ণৰূপে জাহ গ'ল দীপালী হালদাৰ আৰু নাৰায়ণ চাহুৰ ঘৰ মাজুলীৰ ব্লক তিনিত সংঘটিত হৈছে এই ঘটনা চাকিৰ জুইৰ পৰা অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱা সন্দেহ কৰা হৈছে আৰু অগ্নিকাণ্ডৰ ফলত বিস্ফোৰণ হয় গেছ চিলিণ্ডাৰ চিলিণ্ডাৰ বিস্ফোৰণৰ পিছতেই বিধ্বংসী ৰূপ লয় অগ্নিকাণ্ড দুখনকৈ অগ্নি নিৰ্বাপক বাহিনীয়ে অৱশেষত জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয় যদিও এই অগ্নিকাণ্ডত সমস্ত জাহ যায় এই অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে জাহ যায় দীপালী হালদাৰ আৰু নাৰায়ণ চাহুৰ ঘৰ হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে মাজুলীৰ ব্লক তিনিত যিহেতু এক বিধ্বংসী অগ্নিকাণ্ড দুখনকৈ ঘৰ সম্পূৰ্ণৰূপে জাহ যায় আজি যিহেতু লক্ষ্মী পূজা আৰু লক্ষ্মী পূজা উপলক্ষে যিহেতু চৌদিশে এক আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰি আছে তেনেস্থলতে সংঘটিত হৈছে এই অকল্পনীয় ঘটনাটো ঘৰত জ্বলোৱা চাকিৰ পৰাই অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱা বুলি জানিব পৰা গৈছে নাৰায়ণ চাহু নামৰ ব্যক্তিগৰাকীৰ ঘৰত জ্বলোৱা চাকিৰ পৰাই এই অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱা বুলি জানিব পৰা গৈছে আৰু এই অগ্নিকাণ্ডৰ ফলতেই গেছ চিলিণ্ডাৰ বিস্ফোৰণ হয় আৰু গেছ চিলিণ্ডাৰ বিস্ফোৰণৰ পিছতেই এই অগ্নিকাণ্ডই বিধ্বংসী ৰূপ লয় আৰু তাৰপিছতেই দীপালী হালদাৰ আৰু নাৰায়ণ ঘৰ সম্পূৰ্ণৰূপে জাহ যায় আৰু এই ঘটনাৰ পিছত এতিয়া হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে মাজুলীৰ ব্লক তিনিত আৰু ইতিমধ্যে অগ্নিকাণ্ডৰ ঘটনাস্থলীত মাজুলীৰ বিধায়ক ভুৱন গাম উপস্থিত হৈ বিধায়কগৰাকীয়ে পৰিস্থিতিৰ বুজ লয় দুখনকৈ অগ্নি নিৰ্বাপক বাহিনীয়ে অগ্নি নিৰ্বাপন কৰিবলৈ সক্ষম হয় যদিও এই ভয়ংকৰ অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে জাহ যায় দীপালী
পরিয়াল ইতিমধ্যে সমস্ত হেরায় বিধ্বস্ত হয়ে পড়েছে। দুইটা পরিয়াল যেহেতু আজি লক্ষ্মী পূজার ওচর দেখি আনন্দমুখর পরিবেশ, তার মাজতেই কিন্তু এনেদরে এতিয়া বিধ্বস্ত হয়ে পড়েছে দুইটা পরিয়াল। কিন্তু এই অগ্নিকাণ্ডত সম্পূর্ণরূপে যা যায় দীপালী হালদার আর নারায়ণ চাকুর ঘর। অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱা বুলি সন্দেহ কৰা হৈছে আৰু এই অগ্নিকাণ্ডৰ ফলত বিস্ফোৰণ হয় গেছ চিলিণ্ডাৰ, যাৰ বাবে বিধ্বংসী ৰূপ লয় এই অগ্নিকাণ্ড। চাকি জ্বলাইছিলে, চাকি পৰাই কিবা কাপোৰ তাহাঁতৰ মন্দিৰৰ ওচৰত কাপোৰ আছে, কাপোৰটো জ্বলি পেলাই গোটেই ঘৰটো জ্বলি গ'ল। আমি গালি মাৰে বহুত গাল পইচা আনিছিলো, এইগিলাকো নাইকিয়া হৈ গ'ল। কিবা হৈছিলে নেকি নাজানো, মই দাইল বনালো, বুট দাইল বনালো, তাৰপিছত আকৌ হেৰি কি যে দাইল দাইল মাৰিম এতিয়া আটা সানিবলৈ কাৰণে ৰিফাণ্ড দিছোঁ। তাৰপিছত ইফালৰ পৰা দেখিছোঁ কি খৰখৰা কিবা শব্দ এটা হৈছে, ইটো ৰুমত কিবা এটা খৰখৰীয়া শব্দ হৈছে। মই আকৌ ক'লো কি খৰখৰীয়া শব্দ হৈছে, জুই লাগিলে নেকি, ধোঁৱা ধোঁৱা লাগিছে। লগা লগা নাই মানুহটো মই ক'লো বোলে চিলিণ্ডাৰটো আৰু টিভিটো লৈ পেলাই ওলোৱা, হেৰি বাকচা কাচা থাকিলে, মুৰ্গী তিনিটা থাকিলে, ছাগলীজনী যেন তেনে কাপোৰজনী ছাগলীজনী বচা লৈ আহিলে, বাকীকেইটা আৰু চব বস্তু ধ্বংস হৈ গ'ল, এটা বস্তু নাই। গাত যেন পিন্ধিব ল'ৰা ছোৱালী স্কুলৰ কাপোৰলৈকে জোতালৈকে চব গ'ল। পূজাৰ সময়তে যিহেতু সংঘটিত হৈছে এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা, লক্ষ্মী পূজা উপলক্ষে যিহেতু প্ৰতিঘৰ মানুহেই চাকি জ্বলায়, তেনেস্থলত নাৰায়ণ চাহুৰ ঘৰত জ্বলোৱা চাকিৰ পৰাই এই অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱা বুলি জানিব পৰা গৈছে। আৰু এই অগ্নিকাণ্ডৰ ফলত বিস্ফোৰণ হয় গেছ চিলিণ্ডাৰ, যাৰ বাবে ভয়াৱহ ৰূপ লয় এই অগ্নিকাণ্ড, আৰু যাৰ বাবে সম্পূৰ্ণৰূপে যা যায় দীপালী হালদাৰ আৰু নাৰায়ণ চাহুৰ ঘৰ। মাজুলী ব্লক তিনি সংঘটিত হৈছে এই অগ্নিকাণ্ডৰ ঘটনা। বাহিনীয়ে যদিও জুই নুমাবলৈ সক্ষম হয় কিন্তু তথাপিও দীপালী হালদাৰ আৰু নাৰায়ণ চাহুৰ ঘৰ সম্পূৰ্ণৰূপে যা যায় এই বিধ্বংসী অগ্নিকাণ্ড।